And welcome back to the channel. So not the way to start a vlog, kintu unfortunately my bike phone dead hobo, so dead in sense seized no hoy actually kon kali moi damaji pa ahi aslo jeta to khub borokhon di aslo to slight minor holop gatchat asle ta khabla khabli thumai goi sile then loga log immediately ki hol miss my bro hilo the miss my ইনে একচুয়ালি মই সবকে ফোন করলো, বাপারা ফোন করলো, সন্ধ্যাক ফোন করলো, সবকে ফোন করলো, দেন কলে যে টোটাল বডিটো চেক করবলে কারণে, তো সেইটোর কারণে মই অন দ্য ওয়ে চেক করব নোৱাৰিম, কারণ দেখাতো লগা নাছিলে, দেন গুছি আহিলো আৰু লাহে লাহে আহি আছিলো, দেন কি হল একচুয়ালি যোনটো বগীবিল ব্ৰিজৰ ডিব্ৰুগড় চাইড নহয় ধেমাজি চাইডৰ যোনটো ঘাটলৈ নামি যোৱা ৰাস্তাটো সেইডোখৰ পাওঁতে পাওঁতে ষ্টাৰ্ট বন্ধ হৈ গ'ল, দেন বাইকখন অলমষ্ট ডেড, তাৰপিছত ধৰি লওক সুমনক মাতিলো, সুমন আহিলে সুমনক লৈ কিনে দেন তাতে চেক কৰা হ'ল, তাৰপিছত ষ্টাৰ্ট নোহোৱাৰ কাৰণে লাষ্টত উপায় নাপায় মই সুমনৰ বাইকখন চলাই ভৰি এৰি ঠেলি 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 ডিব্ৰুগড় আহিলোঁ, তো বৰ্তমান এটা দেৰি হৈছে অলমষ্ট, তো কুইকলি মই যাওঁ সন্ধ্যা আছিলোঁ, কাৰণ কালি একচুৱেলি বাকী সব কাম কৰিছে, লাইট চাইট জ্বলি আহিছিলে, তো কালি লাইট চাইট লাইট জ্বলি জ্বলি আহোঁতে ষ্টাৰ্ট নহ'ল কাৰণে বেটেৰীটো কাইণ্ড অফ বহি যোৱা নিচিনা হ'ল, তো এতিয়া ধাম ধাম যাওঁ জ্বলিছে বেটেৰীটো ষ্টাৰ্ট দিওঁগৈ তেতিয়া একচুৱেলি উলিয়াব পাৰিম কি হৈছে কি নাই, চ' লেটছ গ' বেটেৰী খুলি চাৰ্জ দিওঁ দোকান আহি গ'ল বৰ্তমান দেই হিমাংকু ডিব্ৰুগড় আছে আৰু হিমাংকুৰ লগত মই যাওঁ বেটেৰীটো চাৰ্জ দিবলৈ অঁ চাৰ্জ দি থয় দেন ইয়াৰ এক্সেল কেবুলাল জাম হৈ গ'ল সেয়া ল'ব যাওঁ দেন ইঞ্জিনৰ চিঞ্জিনেল কিনি লওঁ ইয়াৰ কাৰণে দেন মোৰ বাইকখন কি হৈছে চাওঁগৈ বৰ্তমান হিমাংকু বেগ আনিব গৈছে লেটছ চি কি হয় হোপ ফৰ দ্য বেষ্ট ফিংগাৰ্ছ ক্ৰছ দেই মোৰ বাইকখনৰ কাৰণে চাওঁ চাওঁ জিলিকি যাবা নেকি তো বাইকখন এতিয়া পুৰা অ'কে একচুৱেলি মানে কি হ'ল স্পাৰ্ক প্লাগ স্পাৰ্ক প্লাগটো স্পাৰ্ক প্লাগটো যেতিয়া হিলিছিলে তলৰ স্পাৰ্ক প্লাগটো হেৰি হৈছিলে লেতেৰা হৈ আছিলে প্লাছ গেছ জমা হৈ গৈছিলে সেইটো কাৰণে মিছ পাইছিলোঁ এতিয়া চ' ফাৰ চ' গুড এণ্ড এতিয়া ডিলাৰ এটা অকণমান কম্পিউটাৰ চেক কৰি লওঁ কিবা যদি প্ৰব্লেম আছে এণ্ড আৰু এটা বস্তু আছে মই দেখাই চাওঁ দিওঁ সেইটো কিমানমান লয় ৰে কেইটকামান লয় এইটো দাম আছে কোম্পানী কি কি ফল ওলাইছে ফিফটি থাউজেণ্ড ছেভেন হাণ্ড্ৰেড হ'ব ছেভেণ্টিন ন ছেভেণ্টিন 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 টু ফিফটি ন নে বি আছে এতিয়া ফাৰ্ষ্ট মডেল ক'জ নাই ঠিক আছে দে হৈ যাব তাৰ চ' দ্য মমেণ্ট ইউ অল হেভ বিন ৱেইটিং ফৰ কাইণ্ড অফ পলিচিং কৰিব নেকি অলপ ডিপ পলিচিং কৰিব আৰু এনেকুৱাখিনি এখনক ফাৰ্ষ্ট পাৰ্ট কৰা হ'ল ফাৰ্ষ্ট পাৰ্ট নে ছেকেণ্ড কি বুলি ক'ম নেকি আপোনাৰ ছেকেণ্ড কটিং ছেকেণ্ড কটিং ফাৰ্ষ্ট কটিংটো কৰা হ'ল ফাৰ্ষ্ট কটিঙত কি কৰিলে আপুনি এক্সুৱেলি দুবাৰ মাৰিব লাগে কটিংটো ফাৰ্ষ্টে মানে যিমান লেতেৰা আছিলে ক্লিয়াৰ কৰি লোৱা হ'ল এতিয়া মেইন কটিংটো কৰা হ'ব মেইন চিৰামিক কটিংটো এতিয়া কৰা হ'ব Thank you.
are wrapping up for today's part. Love photos of toilets then. But RC Connor actually first I do all then last time I have come aside to Koilam then Kyle. I'll get details of Buzanin Kiki, Paiba Kiko, Naiba Garigan, and Paiko Garden. So that's it. Get a final coating done. Hey, Koile, no? Hogal, no? Itero results of Pine Saka Panisani D. So these are your packet bags actually. This one is Kunjab Dhamma Yoga from Subhana Dhamma Yoga. So Ashikam class 25 and Likhazikam actually 3000. So, Henneke Koribo, like actually Bustukini, I don't know, engine based, only Sabako, the Neke, so, we have customer depend on the business and we have to go to the actually, personal game, police, I was not a academy actually, Panisani held to see me putting a laugh key actually. Last part actually jundu introductory part asle to ta 1 year karane bike scooty olop mane 2 3 khora kom hobo pare kintu bhole bike karane 2800 3000 henege loy mane introductory karane mane karan dukan khon notu newly khula ase karane the just offer price hobo mane to juna jane beshi gariyo kom hobo neno cutting to mane jundu imanto price jot mane dhamdham korila ta best mane jodi tumar bike khonor hola color and conditions prime hoy ase mane bortoman so যদি দেই বেছি দেই খটকে ভাল ধামধম কই লাগে ভাল মানে কারণ পাছত ধইলা হে প্রাইস তো গই কিনে ডাবল হই যাব পারে কারণ মানে অ্যাকচুয়ালি লেজিটিমেট প্রাইস জন্তু হয় তো লেজিটিমেট প্রাইস তো হিমান হয় মানে তো কিমান হবো বাই ডাবল হবো জন্তু মানে অ্যাকচুয়াল প্রাইস হয় মানে নেনো কোটিং বা বেলেগ প্রোটেক্টিভ ফিল্ম বা যি করব বিচার সেখানে তো ইন্ট্রোডাক্টরি মই লিস্টখন দেখালো সবে সবে চালাই চাগে লিস্টখন যোনে যোনে মন গৈছে তো চাব পারা গাড়ির কারণে হোক বাইকের কারণে হোক যি হোক মানে so dulare pa dhamdham koi lage etiye kan bohote etiye koi lage toy best option kan 3000 but 3000 under mane ekhon bike nano coating kora to mane best option mane for the time being mukhon koi lo hoy kintu mukhon pray color damage hoy gol almost 5 years hoy jokane bike kon so ma link description of link description di dim actually tahator telokor instagram or hand heri link di dim and dukan kon kon ase হেটো ভি কইনি লিখি থৈ দিম ডেসক্রিপশনত তো চেক কৰিব পাৰা এণ্ড হৰি আপ অফাৰ ক্লোজ ছুন থ্যাংক ইউ ফৰ ৱাচিং এণ্ড আই উইল সি ইন দা নেক্সট ওয়ান